নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ এই যে আঙঠিটো দেখি আছে। এই আঙঠিটোনো মই কিদৰে বনাইছোঁ আজি আপোনালোকক ভিডিঅ'টোত তাকেই দেখাম বুলি ভাবিছোঁ। প্লিজ স্কিপ নকৰাকৈ একেবাৰে শেষলৈকে ভিডিঅ'টো চাব, তেতিয়া আপোনালোকেও এনেধৰণৰ আঙঠি ঘৰত বনাব পাৰিব। এয়া প্ৰথমে মই এটা ৰঙৰ দিবা লৈছোঁ, একলিক কালাৰ। তাৰ হাফৰখনৰ জোখত মই ধুনীয়াকৈ কলমে আঁকি লৈছোঁ। এয়া এটা গোল আঁকি লৈছোঁ, দেখিছে নহয়। মই সেই কালাৰটো মুখখন মানে হাফৰখনৰ জোখত আপোনালোকক দেখাবৰ বাবে সেই হাফৰখনৰ এটা জোখ লৈ দেখাইছোঁ। মোক কিমান ডাঙৰ হৈছে আঙঠিটো আপোনালোকে সেই হাফৰখনৰ অনুমানত চাগে গম পাইছেই কিমানটো জোখ লৈছোঁ। এইফালে মূলটিতৰ পেকেটটো যে লৈছিলোঁ, সেই মূলটিতৰ পেকেটটোৰ পৰা আপোনালোকে এনেধৰণৰ সৰু সৰু দুটা পেকেট পাব মূলটিতৰ পেকেটটোৰ ভিতৰত, আৰু তাৰ পৰা সমান সমান পৰিমাণৰ দুইটা পেকেটৰ পৰা ক্লেৰ উলিয়াই আপোনালোকে মই যে যিদৰে মিক্স কৰিছোঁ দেখিছে, ঠিক তেনেদৰে মিক্স কৰি ল'ব। আৰু এই যে যিখন যে কাৰ্ড মই গোলকৈ বনাই থৈছিলোঁ, এই কাৰ্ডখনৰ ওপৰত ক্লেৰখিনি মই দিয়াৰ ধৰণে আপোনালোকে দি দিব আৰু জাপি চেপত ধুনীয়াকৈ বনাব। আৰু দেখিছে মই কিদৰে জাপিটোৰ চেপ দি ধুনীয়াকৈ আঙঠিটো কিদৰে বনাবলৈ লৈছোঁ। আপোনালোকে ক্লেখিনি মই যিদৰে কৰিছোঁ ঠিক তেনেদৰে কৰি যাব। আৰু এইফালে মই এটা ৰিং লৈ লৈছোঁ। আপোনালোকে এনেধৰণৰ ৰিং বজাৰত বিচাৰিলে পাব। আৰু আপোনালোকে ৰিংটোৰ মাজভাগত ক্লেৰ দি দিব। মই দেখুৱাৰ ধৰণে আপোনালোকে মাজভাগত ক্লেৰ দি ধুনীয়াকৈ ৰিংটো লগাই ল'ব, যাতে ৰিংটো ক্লেৰখিনিৰ পৰা এৰি নপৰে। আৰু ওপৰত পাউডাৰ দি আপোনালোকে সমান মিহি কৰিব। পাউডাৰ দিলে আচলতে ক্লেৰখিনি মিহি হৈ যায়। ঠিক আঙুলিয়ে আপোনালোকে পাউডাৰ লগাই লগাই মিহি কৰিব, যিমান পাৰে মিহি কৰিবলৈ চেষ্টা কৰিব, তেতিয়াহে দেখিবলৈ ভাল লাগে। আৰু আপোনালোকে কলমে এনেধৰণে মই এটা জাপি ডিজাইন আপোনালোকৰ আগত দেখাইছোঁ বাৰু কিদৰেনো আঁকিছোঁ। যদি পাৰে আপোনালোকে এনেদৰে আঁকি ল'ব। যদিহে আপোনালোকে ডাইৰেক্ট কৰোঁ বুলি ভাবে তেনেহ'লে আপোনালোকে গ্লিটাৰ্ছ দিও লগাব পাৰে। মই গ্লিটাৰ্ছ দি ইয়াত লগাব বিচৰা নাই, যিহেতু প্ৰত্যেকৰ ওচৰত যে গ্লিটাৰ্ছ আছে সেইটো নহয় ন। একেবাৰে কম খৰচত আপোনালোকক দেখাব বিচাৰিছোঁ। যিহেতু মূলটিতে গোটেই আঙঠিটো বনাইছোঁ, আকৌনো আমি গ্লিটাৰ্ছ এক্সট্ৰাকৈ কিয়নো খৰচ কৰিব লাগিছে, সেইটো কাৰণে মই আপোনালোকক মূলটিতেই গোটেই ডিজাইনটো দেখুৱাই দিছোঁ কিধৰণে দিছোঁ। আৰু এইফালে যে আপোনালোকে মূলটিতখিনি ধুনীয়াকৈ ৰছী, আচলতে হাত দুখনৰ মাজত যদি ধুনীয়াকৈ জোৰেৰে হেঁচি হেঁচি যদি গোল কৰা যায় ন, তেতিয়া ৰছীৰ নিচিনা এডাল মূলটিতখিনি ওলাই আহে। ঠিক মই দেখুৱাৰ ধৰণে দেখিছে নহয়, এয়া যে দীঘল দীঘল ৰছী টাইপৰ, সেইখিনি আচলতে মূলটিত হয় দেই। আপোনালোকে ধুনীয়াকৈ ৰছী টাইপত মূলটিতখিনি বনাই ল'ব পাৰে। আৰু ওপৰত যিটো যে কলমে আঁকি লৈছিলোঁ, সেই ডিজাইনটোৰ ওপৰত জাপি ডিজাইনটোৰ ওপৰত মই ক্লেৰখিনি এনেদৰে লগাই দিছোঁ। কিদৰে লগাইছোঁ দেখিছে নহয়। মই লগোৱাৰ ধৰণে আপোনালোকে লগাই যাব। বহুতে সুধি থকা এটা কুৱেশ্যন যে এই গহনা বনাবলৈ সামগ্ৰীখিনি ক'ত পোৱা যায়। আপোনালোকক মই কিছুমানক ৰিপ্লাই দিছোঁ বাৰু, যে আৰ্ট এণ্ড ক্ৰাফ্টৰ দোকানত আপোনালোকে গ'লে এনেধৰণৰ সামগ্ৰীসমূহ পাব। নতুবা আপোনালোকে যদি অনলাইন কিনিব বিচাৰে তেনেহ'লে ফ্লিপকাৰ্ট, মিছোটো আপোনালোকে অৰ্ডাৰ দিব পাৰে। আপোনালোকে যদি এই ক্লেৰখিনি যে আপোনালোকে এইটো মূলটিত বুলি যদি চাৰ্চ কৰে তেতিয়াও আপোনালোকে কিনিব পাৰিব। নতুবা আপোনালোকে আৰ্ট এণ্ড ক্ৰাফ্টত গ'লে মানে মূলটিত বিচাৰিলে আপোনালোকক দি দিব। আৰু প্ৰায় সুধি থকা কুৱেশ্যন, এয়া মই ইয়াত এইটো গল্ডেন কালাৰ হয়, গল্ডেন কালাৰে প্ৰথমে ইয়াত কালাৰ কৰি ল'ম। আপোনালোকে যদি কালাৰবিলাকতো সাধাৰণতে কিতাপৰ দোকানতো পোৱা যায়, আৰু আৰ্ট এণ্ড ক্ৰাফ্টৰ দোকানত গ'লে মানে আপোনালোকে পায়েই। নহ'লে সূতা আনিবলৈ গ'লে মানে যিবিলাক যে দোকান থাকে তেনেধৰণৰ দোকানবিলাকতো পায়। আৰু এয়া গল্ডেন কালাৰটো মই কৰি শুকুৱাই ল'লোঁ দেই, আপোনালোকে শুকুৱাই ল'ব। আৰু এয়া দেখিছে নহয়, মোৰ ব্ৰাছডাল ভাগি গ'ল। ৰেড কালাৰ, এইটো মই 0 চাইজৰ ব্ৰাছ আছিলে নেকি, ব্ৰাছটো মই পাহৰি গৈছোঁ দেই।
আপোনালোকে যিমান পাৰে ইয়াৰ ভিতৰৰ কালাৰখিনি কৰিবৰ কাৰণে সৰু সাইজৰ ব্ৰাছ ল'ব এয়া মই এনে ধৰণৰ ধুনীয়াকৈ কালাৰখিনি কৰি লৈছোঁ এনে ধৰণৰ কালাৰ কৰি ল'ব পাৰে আৰু এইফালে অকলে ৰেড কালাৰ কৰিলে ভাল নালাগিব ন আকৌ ইয়াত মই ব্লেক কালাৰ কৰি দিছোঁ যিদৰে আঁকিছিলোঁ যে এইটো চেপতে ধুনীয়াকৈ মই কালাৰখিনি কৰি দিছোঁ এই কালাৰখিনি শুকোৱাৰ পাছত মানে আপোনালোকে শুকাবলৈ দিব শুকোৱাৰ পাছত আপোনালোকে ধুনীয়াকৈ ইয়াৰ ওপৰত বাৰ্নিছ কৰি দিব নতুবা আপোনালোকে এনেদৰে পিন্ধিব পাৰিব কিন্তু যদি আপোনালোকে বাৰ্নিছ কৰে ন দেখিবলৈ খুবেই ভাল লাগে এটা শাইনিং আহে সেইটো কাৰণে মই এয়া দেখিছে প্ৰথমে ইয়াত বাৰ্নিছৰ টেমাৰটোত গহনাটো সুমিয়াই দিলোঁ আৰু এনেদৰে ৰ'দত শুকাবলৈ দিম এয়া আঙঠিটো হৈ গ'ল সম্পূৰ্ণ কেনে লাগিছে আপোনালোকে কমেণ্ট ছেকশ্যনত প্লিজ জনাব নাপাহৰিব